ঘরে জিকোয় তাকে গুলটিস বলে দে কিটা আতে বুনাছে একটু খুলে বলে না দরজা মা খুলে নিদি তেনেকে মারতে নাকি মার দুই চলে উঠ পড়ে কাম ভাঙি যা বলে কছিল ইয়া মুড দরজা খাবো খাবা আই বল কি পটক কে দিবে লাগিনে পড়াবি জুই লাগিবে লাগিনে আরে সিটি কি দিবি আমার এটা ব্যাক কাউন্ট রেড কছিল ঐ পোৱালি চা সব কথা ধেমালি নকবি আকৌ তই সঁচাকে গম পাইছ নেকি বাবেৰ তেনেকুৱা কৰা বুলি পাহি ডাক্তৰে কৈছে আপুনি হেনো সেই কিবা লোহাৰ সেই ষ্টিক নে কি লগাব লাগিব গতিকে আৰু ৰেষ্ট কৰিব লাগিব পলক পলক ভিতৰলৈ পলক কেৱল নকলে হ'ল আমাৰ কেনেকে কি হলগে কি কি পড়ি আর তো তো
ভাইটো মই বুজি পাইছোঁ আৰু মানমা মাছ মাও বুজি পাইছে সেইকাৰণে তোক ৰবলৈ কৈছোঁ আৰু কিছুমানৰ মানুহৰ গাত কিজনীৰ পৰা একদম হুল ফুটাই লাগিছে যদি লাগিছে ইয়াৰ পৰা আঁতৰি যাব পাৰে আৰু সেইবোৰ কথাতে বাদ দে তোক মই ভালকৈ নজৰ উঠাই দিছোঁ তাৰপিছত তই বিদায় যাবি মোৰ মামাৰ লগত মই তাহাঁতৰ কাৰণে চব ব্ৰাণ্ডি পাৰি থৈ দিছোঁ খাব পাৰিবি বাকী কাই কি হৈছে পিছত জানা জানি থাকিবি আৰু নাজানিলে কোনো দৰকাৰ নাই এইবোৰ মানুহ জানিবলৈ মই জানিছো তুমি মোক ঠাট্টা কৰি আছা মোৰ লগত কোনে সেয়া কৰিলে মই গম নাপাওঁ কিন্তু মই পাহিক সঁচাকে তেনেকে এৰি থৈ অহা নাছিলো তোমালোকে বিশ্বাস কৰা কমেন্ট কৰি জনাবৰ লগতে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব গতিকে লগ পাম নেক্সট ভিডিঅ'ত।